নমস্কাৰ মই চিনি ৰেখা আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে নৱেম্বৰৰ 30 তাৰিখ আৰু 1 ডিচেম্বৰ তাৰিখে নাৰায়ণপুৰ চৈধ্য পুনিয়াত যি শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলাৰ আয়োজন কৰিছে তাত মই উপস্থিত থাকিম। গতিকে আশা কৰোঁ আপোনালোক সকলোকে লগ পাম। ধন্যবাদ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল গৌতম বৰা ব্লগছৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এতিয়া ৰাসৰ বতৰ, যিহেতু শৰতৰ কাল, সকলোতে ৰাস, মাজুলীত ৰাস আৰম্ভ হৈ গ'ল। যোৱা 25 তাৰিখৰ পৰা আমাৰ ইয়াতো ৰাস আৰম্ভ হ'ল আৰু আজি হৈছে 27 তাৰিখ। আৰু এই ৰাসক উদ্দেশ্য কৰিয়ে মই আজি আপোনালোকলৈ মোৰ ভিডিঅ'টো আগবঢ়াবলৈ লৈছোঁ। কাৰণ এইবাৰ ৰাসত মোৰো 2 এঠাইত ভাও আছে, গতিকে ক'ত আছে আৰু কিনো ভাও মই গাম তাকে জনাবলৈ ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। ফ্ৰেণ্ডসকল, অহা 30 নৱেম্বৰ আৰু 1 ডিচেম্বৰ তাৰিখে আমাৰ মণিকাঞ্চন কৃষ্টি বিকাশ কেন্দ্ৰ, তেওঁলোকে দুদিনীয়াকৈ ৰাসৰ কাৰ্যসূচী, মানে ৰাস উদযাপন কৰিবলৈ লৈছে। আৰু তাত 30 নৱেম্বৰৰ দিনা মোৰ ভাও আছে আৰু তাত কংসৰ চৰিত্ৰটো মই ৰূপায়ণ কৰিম। গতিকে আপোনালোক সকলোৱে আশীৰ্বাদ কৰক যাতে ভাওটো সুন্দৰভাৱে উপস্থাপন কৰিব পাৰোঁ। আৰু এইখিনিতে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ। সেইদিনা মোৰ লগত থাকিব আমাৰ বেহৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনৰ মুকুতা নামেৰে খ্যাত অশ্বিনী ডেকা, তেওঁ আহিব আৰু তেওঁ এটা চৰিত্ৰত অভিনয় কৰিব। আৰু স্থানটো হৈছে, মই স্থানটো আপোনালোকক কৈ দিছোঁ, আমাৰ নাৰায়ণপুৰৰ জৱাহৰ নবোদয় বিদ্যালয় য'ত আছে তাৰ সমীপতেই মানে ৰাসৰ স্থান। আৰু প্ৰথম দিনা হৈছে পুৰুষৰ আৰু দ্বিতীয় দিনা হৈছে মহিলাৰ ৰাস। গতিকে আমাৰ ওচৰৰ যিমানখিনি মোৰ বন্ধু বান্ধৱী আছে সকলোকে ৰাস চাবৰ বাবে নিমন্ত্ৰণ জনাইছোঁ। নমস্কাৰ, মই অশ্বিনী ডেকা, আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে নৱেম্বৰৰ 30 তাৰিখ আৰু 1 ডিচেম্বৰ তাৰিখে নাৰায়ণপুৰ চৈধ্য পুনিয়াত যি শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলাৰ আয়োজন কৰিছে তাত মই উপস্থিত থাকিম। গতিকে আশা কৰোঁ আপোনালোক সকলোকে লগ পাম। ধন্যবাদ। আৰু এইখিনিতে আপোনালোকক জনাই থওঁ, অহা 2 আৰু 3 ডিচেম্বৰ তাৰিখে বিহপুৰীয়া জ্ঞান আৰু কৃষ্টি বিকাশ কেন্দ্ৰৰ দ্বাৰা তাতো দুদিনীয়াকৈ ৰাস উদযাপন কৰিবলৈ লৈছে। তাতো মোৰ দ্বিতীয় নিশা অৰ্থাৎ 3 ডিচেম্বৰৰ নিশা মোৰ ভাও আছে, তাতো মই কংসৰ ভাও তেতিয়া অভিনয় কৰিম। গতিকে তালৈকো আপোনালোক সকলোকে মোৰ এই ভিডিঅ'টোৰ যোগে নিমন্ত্ৰণ জনাইছোঁ। আৰু আজি মণিকাঞ্চন কৃষ্টি বিকাশ কেন্দ্ৰত আমাৰ বৰ আখৰা আছে, যিহেতু ৰাস দুদিনীয়া, আজি আমি বৰ আখৰা কৰিম, অহাকালিলৈ মহিলাসকলে কৰিব। গতিকে মই ভাবিছোঁ মোৰ এই ভিডিঅ'টোৰ যোগে আপোনালোকক বৰ আখৰাৰো দুটামান দৃশ্য দেখুৱাম বুলি ভাবিছোঁ। আৰু ইয়াৰ আগৰ ব্লগটোত মই আপোনালোকক এই নাটমেলা, যিদিনা নাটমেলা হৈছিলে সেইদিনাৰ ভিডিঅ' আগবঢ়াইছিলোঁ। গতিকে আজি মই এই বৰ আখৰাৰ দুটামান দৃশ্য আপোনালোকলৈ আগবঢ়াম বুলি ভাবিছোঁ। গতিকে আকৌ এবাৰ শেষত সকলোকে ৰাস চাবৰ বাবে নিমন্ত্ৰণ জনাইছোঁ, আহিব। তুমি ব্ৰহ্মা, তুমি বিষ্ণু, তুমি মহেশ্বৰ, সৰাসৰ জগতৰ তুমি হে ঈশ্বৰ, হৰি তুমি হে ঈশ্বৰ, হৰি তুমি দয়াল। তোমালোকে যিমানেই নেশ ষড়যন্ত্ৰ নকৰা কিয়, এই কংসৰ, এই অভিশপ্ত কংসৰ কপালত সৌভাগ্যৰ পদুমফুল ফুলিব লাগিছে। তোমালোকৰ নিচিনাকৈ আমি কংসৰ ৰাজতন্ত্ৰ পুৰণ স্বয়ং জয়লক্ষ্মীও বন্দী হৈ আছে। কংসৰ ভয়ত আজি স্বয়ং বিধাতায়ো অতি সাৱধানে বিধিলিপি লিখিবলৈ বাধ্য হৈছে পিতা। কংসৰ বোকাত থাকে, কংস বোকাত থাকিলেও তাৰ গাত চালো বোকা লগা দেখিছ পিতা, অভিনয় কংসৰ ভয়ত আজি স্বয়ং বাক্য লগ,
বন্ধমণি কুঠার পড়া থর থর করে গাতে কঙ্খ বেটা মই তোরা নেবুর মই মতালির কথা শুনিবলৈ ইচ্ছা নকো মুখখন ত্যাগ নিয়রলে থাকিবলৈ যে তোমার ইচ্ছামতে কাম নহব পিতা মোর ইচ্ছামতে হব আর তুমি শুনিবলৈ ইচ্ছা নকৰিলেও মই তোমাক শুনামেই না পিতা ৈপকীৰ স্বৈপুত্ৰক যিদৰে শিলক আচাৰি আচাৰি পথ ঠিক সেইদৰে তৈপকীৰ গৰ্ভজাতন সন্তানক মই যি জিনাই এই অহংকাৰৰ পৰা বিনয় দিব পাৰিম সেইদিনাহে মোৰ আনন্দৰ পূৰ্ণাহুতি হ'ব আৰু সেই শুভ দিন তাই সবাগত তৈপকীৰ ৰাসন্দ প্ৰসংগৰ কাম অতি ওচৰত ফ্ৰেণ্ডসকল এই তাত আমাৰ কংসালৈ ৰিহাৰ্চেল চলি আছে আৰু ইয়াত এফালে নন্দালৈ চলি আছে মই আপোনালোকক দেখুৱাইছোঁ আৰু আজি ভিডিঅ'টোত ইমানতে দেখুৱাইছোঁ গতিকে সকলোকে নিমন্ত্ৰণ জনাইছোঁ ওচৰৰ যিসকল বন্ধু বান্ধৱী আছে আহিব আপোনালোক 30 নৱেম্বৰ আৰু 1 ডিচেম্বৰ বাই বাই